আজি আমি প্ৰতিটো প্ৰাইমাৰীত এটা কাৰ্যসূচী লৈছোঁ। আমি সমস্যাবিলাক শুনিছোঁ, মহিলাসকলৰ কি কি সমস্যা আছে আৰু 17 বছৰত তেওঁলোকে কি কি পালে কি কি নাপালে, হাগ্ৰামা মহিলাই থাকোঁতে তেওঁলোকে কেনেকৈ অনুভৱ কৰিছিল আৰু এতিয়া আক্ৰমণ বৰ ডাঙৰীয়া চৰকাৰখনত তেওঁলোকে কি অনুভৱ কৰিছে, গোটেইখিনি কথা আমি আজি পষ্টমৰ্টেম কৰিছোঁ, শুনিছোঁ। আৰু মই যিমানখিনি গম পাইছোঁ, যিমান প্ৰাইমাৰী আজি ঘূৰিছোঁ, তো মহিলাসকলে খুবেই মানে ছেটিছফাই। আমাৰ পুৰুষসকলে, আমাৰ ছাত্ৰসকলে, আমাৰ ইণ্টেলেকচুৱেলবিলাকৰ লগত কথা পাতিছোঁ, তেওঁলোকে মানে প্ৰমোদ বড়োৰ যি চৰকাৰ, এই চৰকাৰখন প্ৰশংসা কৰিছে আৰু তেওঁলোকে ধন্যবাদ জ্ঞাপন কৰিছে এইটোৰ কাৰণে যে প্ৰমোদ বড়ো ডাঙৰীয়া বিটিআৰ একৰ্ড কৰাৰ পিছত ইয়াতে যে শান্তি আহিছে। আগতে যে বহুত মানে কালচাৰবিলাক ঘৰৰ পৰা ওলাব পৰা নাছিল, জাতি জনগোষ্ঠীৰ মাজত ভেদাভেদ আছিল, বড়ো মানুহে আমুক চাব নোৱাৰে বোলে, আমুক মানুহে বড়ো মানুহক চাব নোৱাৰে, এইবিলাক যিবিলাক আছিল আমাৰ মাজত জটিল এটা সমস্যা, এইবিলাক প্ৰমোদ বড়ো ডাঙৰীয়া চিফ হোৱাৰ পিছত ট'টেলি নাইকিয়া হৈছে। ইয়াতকৈ ডাঙৰ কথা কি হ'ব পাৰে? ডেট মিনছ আমাৰ ইয়াতে শান্তি আৰু প্ৰগতি উন্নতি হৈছে। আজিৰ তাৰিখত মই নিজকে অলপ লাজ অনুভৱ কৰিছোঁ যে মই বঞ্চৰ নিচিনা এটা সংগঠনত আছিলোঁ এটা সময়ত। এতিয়া চাব, আমাৰ বিশেষকৈ BTC বা BTRত বহুত মানুহ এনেকৈ আছে যিবিলাক মানুহ দিন হাজিৰা নকৰিলে খাব নাপায়, তেওঁলোকে কাম কৰিব যাবলগীয়া হয়। এতিয়া আমি ডিমাকুচিত আছোঁ, ইয়াৰ মেক্সিমাম মানুহে বাগানত কাম কৰে, গতিকে যদি বন্ধ দিয়ে তেওঁলোকৰ তাত এটা বিৰূপ এটা প্ৰভাৱ পৰে তেওঁলোকৰ যিটো ডেইলি লাইফষ্টাইল, যে তেওঁলোকে যিটো মানে কামত নগ'লে মানে জীৱনটো, জীৱন যাত্ৰাটো বহুত কঠিন হয়, তেওঁলোকৰ ফেমিলিয়ে হওক, তেওঁলোকৰ সংসাৰেই হওক, গোটেইখিনি কথা এটা সমস্যাৰ মাজত আহি যায়। আৰু এটা কথা, আজিৰ তাৰিখত এক্সাম আছে, এটা ছাত্ৰ সংগঠন হৈ পেলাই এইখিনি অকণমানো জ্ঞান নথকাটো এটা ছাত্ৰ সংগঠনৰ কাৰণে লজ্জাজনক কথা। আৰু এইবিলাক সংগঠনক আমি ছাত্ৰ সংগঠন বুলি পেলাই কোৱাটোৱে আমাৰ কাৰণে দুৰ্ভাগ্যজনক, আৰু ৰাইজে ইয়াৰ কাৰণে প্ৰত্যুত্তৰ দিব। আজিৰ তাৰিখত এডমিনিষ্ট্ৰেশ্যনৰ লগত কিবা এটা কাজিয়া হৈছে, তেওঁলোকে থ্ৰু ল' যাব পাৰে, হাইকোৰ্ট আছে, সুপ্ৰিম কোৰ্ট আছে, তেওঁলোকে PIL দাখিল কৰিব পাৰে, অবজেকশ্যন ক্লেইম কৰিব পাৰে, বহুতখিনি ৰাস্তা আছে। কিন্তু বন্ধ দি পেলাই ৰাইজক কিবা এটা মানে এইটো এটা অভিশাপৰ দৰে আচলতে ৰাইজৰ এটা অভিশাপ তেওঁলোকে ল'ব বিচাৰিছে নেকি, মোৰ এটা প্ৰশ্ন হৈছে। আৰু চাব, আজিৰ তাৰিখত প্ৰমোদ বড়ো ডাঙৰীয়া যেতিয়া চৰকাৰ চলাই আছে, মানুহবিলাক বেপাৰ বাণিজ্য লাহে লাহেকৈ উঠি আহিছে, মানুহবিলাক বেপাৰ বাণিজ্যৰ ফালে মন বহিছে, পঢ়া শুনা কৰি আছে, কোৱালিটি এডুকেশ্যনৰ কথা, এই সময়ত যদি বন্ধ দি ফালে মানুহক ওলাব নোৱাৰা কৰি দিয়ে, তেতিয়াহ'লে লছটো আমাৰ ৰাইজৰে হ'ব না। যদি তেওঁলোকে ৰাইজৰ কাৰণে ভাল কথা ভাবিল হয়, এইখিনিতো নকৰিলে হয় ন। আৰু এটা ছাত্ৰ সংগঠনে যদি এনেকৈ সদায় কাম কৰি থাকে, কেতিয়াবা কিন্তু ৰাইজে তেওঁলোকে খেদিব, বহু খেদা দিব। আমি মাজে মাজে দেখোঁ পলিটিচিয়ানবিলাকক খেদে, কিন্তু তেওঁলোককো খেদিব কেতিয়াবা, যাতে এইটো মানে ভৱিষ্যতে তেওঁলোকৰ নহয়। মই শুভকামনা দিছোঁ তেওঁলোকক, যদি তেওঁলোকে সংগঠন কৰিছে ভালদৰে কৰক, আৰু যদি তেওঁলোকে সংগঠনৰ নামত বা ইলেকশ্যন অহাৰ কাৰণে ৰাজনীতি কৰিব বিচাৰিছে, তো তেওঁলোকে অলপমান দূৰত থকাটোৱে ভাল। আজিৰ তাৰিখত হাগ্ৰামা এণ্ড কোম্পানীৰ কোনটো লেফ্ট ৰাইট, কোনটো কি এজেণ্ট চবেই গম পাইছে, গতিকে ৰাইজক সদায় টেঙা আম বিক্ৰী কৰি পেলাই নিজৰ ৰাজনীতি লাভালাভটো কৰিব বিচাৰিলে ইয়াৰ প্ৰত্যুত্তৰ কিন্তু ৰাইজে দিব। মানুহবিলাকতো এইটোৱে কৈ আছে, আপোনালোকে ভালকৈ জানিব, আপোনালোকে সাংবাদিক, মানুহবিলাকতো এইটোৱে কৈ আছে, যোৱাকালি পৰহি টংলা কলেজৰ ex-GS তেখেতে কৈছে যে BPF-এ জন্ম দিছে বঞ্চক বুলি পালে। মইতো ইমান দিনে গম পোৱা নাছিলোঁ, তেওঁ মানে এতিয়া চেণ্ট্ৰেলৰ টাইটল ভোগীয়া মানুহ, তেওঁ ভিতৰত সোমাইছে বঞ্চ, তেওঁ কৈছে বঞ্চৰ পৰা জিকিছিলে তেওঁ আহি পেলাই কৈছে যে মই বিৰাট শ্বকিং দাদা বুলি পেলাই, কি হৈছে বঞ্চটো BPF-এ গঠন কৰিছে, মিডিয়াতো কৈছে, দুদিন হ'ল তেখেতে মিডিয়াত কৈ আছে যে বঞ্চক মানে BPF-এ গঠন কৰি দিছে, ৰাজনীতিৰ ছত্ৰ ছায়াত গঠন হোৱা এটা ছাত্ৰ সংগঠন, ৰাজনীতি ছাত্ৰৰ কাৰণে, ৰাজনীতি কৰিবৰ কাৰণে হাগ্ৰামা মহিলাই ডাঙৰীয়া মই অনুৰোধ কৰিব বিচাৰোঁ, ইমান তলত আপুনি নামিব নালাগিছিল। মানুহৰ ভৱিষ্যতৰ লগত আপুনি খেলা কৰি থাকিব এইটো ভাল কথা নহয়। আপোনাৰ সময়ত কোনোবা ছাত্ৰ সংগঠনৰ নেতা গুলিয়াই দিছে এইটোও মানুহ পাহৰা নাই, আৰু আপুনি যে আজি ছাত্ৰ সংগঠনৰ ইমান মানৱ দৰদী হৈছে এইটো মানুহবিলাকৰ অলপ সন্দেহ হৈছে। আপোনাৰ সময়ত যে 2008-12 বড়ো জনগোষ্ঠী, মুছলিম জনগোষ্ঠীৰ মাজত যে যি কমিউনেল ক্লেছ হ'ল, এইবিলাকতো মানুহবিলাক পাহৰা নাই ন। আজি তেওঁ আহি পেলাই এতিয়া শান্তিৰ কথা ক'লে কেনেকৈ হ'ব, শান্তি অহাৰ পিছত শান্তিৰ কথা, এইটো আচৰিত। হাগ্ৰামা মুখৰ পৰা, অথচ মই যিমানখিনি জানো মোৰ অভিজ্ঞতা দি BTRৰ বাসিন্দা হিচাপে, শান্তিৰ কথাটো তেখেতৰ মুখত শোভা নাপায় তাৰমানে। প্ৰথমতে তাৰ কথা ক'ব বিচাৰিছোঁ, মই যিবিলাক জইনিং হৈছে আমি তেওঁলোকক মানে জইনিং হ'বই দিছোঁ,
তাৰমানে বস্তা যদি পচা আলু থাকে গোটেই বস্তাখনৰ আলুখিনি পচি যায় বোলে। এই পচা আলুবিলাকক আমি চাইড কৰিছোঁ। যিবিলাক মানুহ ৰাজনীতিৰ নামত নিজৰ পকেট গৰম কৰিব আহিছে, ইউ পি পিৰ পৰা ওলাই দিছোঁ আমি এইবিলাক মানুহ। এইবিলাক মানুহ ৰাখিতো লাভ নাই। এই বি পি এফতে যাওক, তাতে যিটো পচা আলুখিনি জমা হৈ আছে তাতে যাওক, তেওঁলোকে তাতে ৰাজনীতি কৰক, কিবা ছাত্ৰ সংগঠন খুলি পেলাই বন্ধ দিয়ক, তেওঁলোকতে থাকক আৰু। এইবিলাক মানুহটো আৰু ভাইৰাছৰ দৰে কাম কৰি আছে। ক'ভিড নাইণ্টিন যেনেকৈ হৈছিল, এইবিলাকতো ভাইৰাছ, ইয়াৰ পৰা ৰাইজে অলপ দূৰত থকাটো ভাল। আৰু এটা কথা, হাগ্ৰামা মহিলাৰ তেখেতৰ যিমানখিনি জইনিং হৈ আছে আজিৰ তাৰিখত, চব ভুৱা। নিজৰ মানুহকে বাৰে বাৰে জইনিং কৰি আছে। আৰু যদি তেখেতৰ টকা পইচা অলপ চলপ অভাৱ হৈছে আমাক কওক, আমি কিবা এটা মেনেজ কৰি পেলাই তেখেতক দিম আৰু ৰাইজৰ পৰা খুজি মাজি হ'লেও। তেখেতে ইমান মিছা আৰু মিছলীয়া আশ্ৰয় যে লৈছে, 17 বছৰৰ যিজন মানুহে হিটলাৰৰ দৰে শাসন কৰিলে সেইজন মানুহ যে আজি ইমান অপচয়ৰ আচৰণ বা কৰিব লগা হ'ব, সেইখিনি কোনো মানে কল্পনা কৰা নাছিল। আৰু এতিয়া তেওঁলোকে আজিও বোলে ভেৰগাঁৱত জইনিং হ'ব, আপোনালোকে তাতে যাব আৰু সুধিবচোন তেখেতে জিকাৰ পিছত বি টি আৰৰ এছেম্বলিত কিয় এটেণ্ড হোৱা নাই। তেখেতেতো এজন পাব্লিক ৰিপ্ৰেজেণ্টেটিভ হয় না, ৰাইজৰ সমস্যাৰ কথা তেখেতে বি টি চি এছেম্বলিত নকয়, ক'ত ক'ব, ক'ত ক'ব তেওঁ নাই যোৱা খেলা। এই ৱেষ্ট বেংগলৰ তেখেতে যোৱা খেলা জেগাত, এই মদ খোৱা জেগাত মানে গৈ পেলাই ক'ব নেকি দেৱৰগাঁও সমষ্টিৰ কথা, বি টি আৰ বাকীৰ সমস্যা, তেখেতেতো এটেনে হোৱা নাই না এদিন। এইটো দুৰ্ভাগ্যজনক কথা। আৰু মাটিৰ কথাবিলাকো আছে, মাটিৰ পট্টা দিয়া নাই, 50,000 মাটিৰ পট্টা বি টি আৰ গভৰ্ণমেণ্টে প্ৰমোদ বড়ো ডাঙৰীয়া নেতৃত্ব এতিয়া দিলে। 17 বছৰৰ শাসন থাকি পেলাই তেখেতে কিমানখিনি মাটিৰ পট্টা দিলে, আৰু মাটিৰ পট্টা যদি দিলে হয় মানুহখিনি ইমানখিনি সমস্যা নহ'লে। বিভিন্ন জাতি জনগোষ্ঠীক সেই সময়ত যে এফিডেফিট কৰাই ফালে উচ্ছেদ কৰাৰ ষড়যন্ত্ৰ কৰিছিলে, আজি ইয়াৰ প্ৰতিফল মানুহবিলাক ভুগি আছে। ইয়াৰ মেইন খলনায়কটো হ'ল হাগ্ৰাম মহিলা ডাঙৰীয়া। আৰু তেখেতক মই অনুৰোধ কৰিছোঁ যে ইমান মিছাৰ আশ্ৰয় আপুনি ল'ব নালাগে। মানুহখিনিক এই আৰণাই গামোচা দি পেলাই হঠাতে নিজৰ মানুহখিনি জইনিং কৰি পেলাই এনে ভুৱা প্ৰচাৰ আপুনি কৰিব নালাগে। আপোনাক কোনোবা কোনোবা এতিয়াও লিডাৰ হিচাপে মানে, আপোনাৰ যিটো লিডাৰশ্বিপৰ ষ্টেটাছ সেইটো ইমান ডাউন কৰিব আপুনি নালাগে। আৰু আপুনি অলপমান ঠাণ্ডা হওক। আপোনালোকৰ মানুহখিনি কৈ আছে যে হাগ্ৰামা মহিলাৰী ভালদৰে কথা নাপাতে, সমস্যাবিলাক তেখেতৰ ওপৰত উত্থাপন কৰিব নোৱাৰে। আগৰ দৰে আপুনি হিটলাৰী শাসনটো কৰি থাকিব নালাগে। অথচ আপুনি আজি পাৱাৰ নাই, সেইখিনি আপুনি মানি লওক। আৰু ভৱিষ্যতে যে আপোনাক পাৱাৰ নানে সেইখিনিও মানি লওক। আৰু বি পি এফৰ অৱস্থা মই লাষ্টত ক'ব বিচাৰিছোঁ, এই যে পানীত হাঁহ নচৰা অৱস্থা যে হয়, আৰু আপোনালোকে জানিব এই মাছবিলাক যেতিয়া পানীৰ পৰা উঠাই পেলাই আমি বৰিত আনো ওপৰত, অক্সিজেনৰ অভাৱ যেনেকৈ মানে ধৰফৰাই পেলাই মৰে, এই বি পি এফৰ অৱস্থা এনেকৈ হৈছে। আজি কোন আছে বি পি এফত? আগৰ জেনেৰেল ছেক্ৰেটাৰী প্ৰবীণ বৰুৱা আছে, প্ৰাক্তন সভাপতি তেখেতে নাই, বি পি এফৰ একদম চিধাকৈ লাট মাৰি তেখেতে মানে গৈছে। চন্দন ব্ৰহ্ম ডাঙৰীয়া তেখেতৰ লগত নাই, কেবিনেট মিনিষ্টাৰ আছিলে এটা সময়ত, বি এল টি থকা সময়ত তেওঁ ভাইচ প্ৰেচিডেণ্ট আছিলে, তেখেতক কয় চিনি নাপায়, প্ৰবীণ বৰক চিনি নাপায়, নিজৰ লিডাৰক চিনি নাপায়, সেই মানুহ ৰাইজক চিনি পাব নেকি? আপোনালোকে ভাবকচোন। আৰু তেখেতক আজি সুধিব যে 17 বছৰত হাগ্ৰামা মহিলাৰীৰ সময়ত ইমান নৰসংহাৰ কিয় হ'ল, মাটিৰ পট্টা কিয় দিব নোৱাৰিলে, এইবিলাক আজি তেখেতক সুধিব, তেখেতক সুধিবচোন ভালদৰে।